গুৱাহাটীৰ পঞ্চতাৰকা হোটেলত ভয়ংকৰ ঘটনা। মহানগৰীৰ পঞ্চতাৰকা হোটেল ৰেডিছন ব্লুৰ কোঠাত যুৱকক হানি খুচি হত্যা। হোটেল ৰেডিছন ব্লুৰ 9 নম্বৰ মহলাৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে লোকজনৰ মৃতদেহ। দুই যুৱক যুৱতীয়ে মিলি হত্যা কৰিলে পূৰ্বৰ প্ৰেমিকক। গুৱাহাটী মহানগৰীৰ পঞ্চতাৰকা হোটেলত সংঘটিত হৈছে ভয়ংকৰ ঘটনা। মহানগৰৰ হোটেল ৰেডিছন ব্লুত এক লোমহৰ্ষক হত্যাকাণ্ড সংঘটিত হোৱাৰ কথা পোহৰলৈ আহিছে। ৰেডিছন ব্লুৰ বন্ধ কোঠাত এজন লোকক চোকা অস্ত্ৰৰে হানি খুচি হত্যা কৰা হৈছে। হোটেলৰ 9 নম্বৰ মহলাত এই হত্যাকাণ্ড সংঘটিত হৈছে। জানিব পৰা মতে হত্যাকাণ্ডৰ বলি হোৱা লোকজন মহাৰাষ্ট্ৰ নিবাসী। কলকাতাৰ দুই যুৱক যুৱতীয়ে মিলি পূৰ্বৰ প্ৰেমিক এই যুৱকজনক হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে। হত্যাকাণ্ড সংঘটিত কৰিয়েই দুই অভিযুক্তই পলায়ন কৰে যদিও বিমানবন্দৰলৈ যোৱাৰ পথত অভিযুক্ত হত্যাকাৰী প্ৰেমিক প্ৰেমিকাক গ্ৰেপ্তাৰ কৰা হয়। আৰক্ষীয়ে আজাৰাৰ পৰা দুই হত্যাকাৰীক গ্ৰেপ্তাৰ কৰিছে। ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী, CID, ফৰেনচিকৰ দল উপস্থিত হৈছে। হোটেল ৰেডিছন ব্লুৰ 9 নম্বৰ মহলাৰ পৰা মহানগৰ আৰক্ষীয়ে লোকজনৰ মৃতদেহ উদ্ধাৰ কৰিছে। পূৰ্বৰ প্ৰেমিকক গুৱাহাটীলৈ মাতি আনি প্ৰেমিক প্ৰেমিকাই মিলি হত্যা কৰাৰ কথা সন্দেহ কৰা হৈছে। অৱশ্যে এই ঘটনা সন্দৰ্ভত আৰক্ষী তথা হোটেল কৰ্তৃপক্ষই এতিয়ালৈকে মৌন হৈ আছে। আচলতে অভিযুক্ত দুই যুৱক যুৱতীয়ে কিয় যুৱতীগৰাকীৰ পূৰ্বৰ প্ৰেমিকক কলকাতাৰ পৰা গুৱাহাটীলৈ আনি এই হত্যাকাণ্ড সংঘটিত কৰিলে সেয়া এতিয়াও স্পষ্ট হোৱা নাই। আৰক্ষীৰ তদন্তৰ পাছত ঘটনাৰ সকলো দিশ পোহৰলৈ আহিব।